মূর মাটিত মৃতদে হুমুয়াব নোয়ারিবা ইয়ালৈ মৃতদে আনিলে কাইলৈ তোমালোকক ইয়ার পৰা উলিয়াই দিম মই নিদু বুলি কৈছোঁ মই পুলিচ কেছ কৰিম নহলে মই তোমাক কাইলৈ ভিতৰত খেদি দিম মই যাব লাগিব ইয়াতে মই কিন্তু আৰক্ষীক লগাই দিম মই কিন্তু পুলিচত দিম দে মই কৈ দিছোঁ না মই কাৰা কিন্তু কৈ দিছোঁ এইবিলাক ঝামেলা কৰিবা ইয়া এগৰাকী ভাড়াঘৰৰ মালিকৰ ভাবুকি এগৰাকী কিশোৰী কাষত সদ্যমৃত পিতৃৰ মৃতদেহ লৈ বি বৰুৱা কেঞ্চাৰ হস্পিটেলৰ কিং কৰ্তব্য বিমুৰ এটা পৰিয়াল শিৱসাগৰৰ বকতাত তেওঁলোকৰ ঘৰ তেওঁলোকৰ এওঁৰ স্বামী আৰু এই দুটি সন্তানৰ পিতৃ দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল আৰু আজি তেখেতৰ বি বৰুৱা কেঞ্চাৰ হস্পিটেলত মৃত্যু হৈছে দিনৰ 11 বজাত কিন্তু তেতিয়াৰ পৰা এতিয়া প্ৰায় 3 বাজিছে এই মুহূৰ্তলৈকে তেওঁলোকে মৃতদেহ ইয়াৰ পৰা নিবলৈ পৰা নাই কাৰণ ভাড়াঘৰৰ মালিকে তেওঁলোকৰ এই যিটো মৃতদেহ আছে তেওঁলোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ নিদিয়ে গুৱাহাটীৰ হাতীগাঁওস্থিত বশিষ্ঠপুৰ বাইলেন নম্বৰ 1ৰ মধুবন পথৰ এইটো ঘৰত বিগত 4 বছৰে ভাড়াতীয়া হিচাপে আছিল শিৱসাগৰৰ সুনীল গগৈৰ পৰিয়ালটো ভাড়াঘৰটোৰ মালিক নলিনী বৰা দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল সুনীল গগৈ দীৰ্ঘ চিকিৎসাৰ অন্তত দেওবাৰে বি বৰুৱা কৰ্কট চিকিৎসালয়ত মৃত্যু হয় সুনীল গগৈৰ এই খবৰ পায়েই ভাড়াঘৰৰ মালিকৰ ভাবুকি সদ্যমৃত সুনীল গগৈৰ জীয়ৰী কিয় নিদিয়ে তোমালোকক তাতে ঘৰলৈ যাবলৈ কিয় নিদিয়ে কৈছে যে এইটো তোমালোকৰ নিজৰ মাটি নহয় ভাড়া ঘৰ হয় সেইকাৰণে নিব নোৱাৰা বুলি কৈছে এতিয়া পাপা যিহেতু মানে ঢুকালে এতিয়া আমি ঘৰত নিয়ম নীতি যি সৰু সুৰা নিয়ম নীতি আছে সেইখিনি কৰিবলৈ আমি ঘৰত নিব বিচাৰিছিলোঁ কিন্তু মালিকে কৈছে যে আমাক কি কয় তোমালোকে আনিব নোৱাৰা বুলি সেনেকৈ কৈছে ডাইৰেক্ট যি কৰা কৰি থকা কিন্তু ঘৰত আনিব নোৱাৰা তোমালোকৰ যিহেতু নিজৰ মাটি নহয় ভাড়াঘৰৰ মালিকৰ এনে ভাবুকি শুনি চিকিৎসালয়তেই মৃত পিতৃৰ মৃতদেহ সমুখত লৈ হাহাকাৰ 10ম শ্ৰেণীৰ প্ৰহাত জীয়ৰী মৃত গগৈৰ পত্নী আৰু কণমানী পুত্ৰৰ গম পাই কিনে মোক ফোন কৰিছে ফোন কৰি কৰি কৈছে গালি পাৰিছে বোলো তোমালোকৰ নাহিবা তোমালোকৰ ইয়াতে লৈ নাহিবা যদি লৈ আহা মই ঘৰ খালী কৰিব লাগিব তোমালোকক মই থাকিব নিদিওঁ কোনো পৰ্যায়ে থাকিব নিদিওঁ তেতিয়াহ'লে ইতিমধ্যেই ভাড়াঘৰৰ মালিক নলিনী বৰাৰ এনে চূড়ান্ত অমানৱীয় কাণ্ডৰ বিৰুদ্ধে হাতীগাঁও আৰক্ষীক অৱগত কৰে দুৰ্ভগীয়া পৰিয়ালটোৱে সৰব হৈ উঠে একাংশ সচেতন লোকো বিয়লি ND24ত সম্প্ৰচাৰিত হয় নলিনী বৰাৰ পৰিয়ালৰ অমানৱীয় কাণ্ড অবশেষত সেও মানি সুনীল গগৈৰ মৃতদেহ ভাড়াঘৰলৈ আনিবলৈ দিবলৈ বাধ্য হয় নলিনী বৰাৰ পৰিয়াল বিৰজনীত যতীন বৰা আৰু হেমন্ত ডেকাৰ সৈতে ঋষিৰাজ বৰা আৰু দীপক ভূঞাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।